আজিৰ ভিডিঅ'ত ক'বলৈ ওলাইছোঁ চাৰিটা টিপছ যাৰ দ্বাৰা আপুনি আপোনাৰ শিশুক আত্মবিশ্বাসীৰূপে গঢ় দিব পাৰিব প্ৰথমটো হ'ল তাৰ ভাল যিখিনি গুণ আছে সেইখিনিক বেছিকৈ প্ৰাধান্য দিব তাৰ দুৰ্বলতাসমূহক নহয় আৰু তাৰ গুণসমূহক প্ৰশংসা কৰিব প্ৰায়ে আৰু তাৰ ওপৰত কাম কৰিবলৈ বেছিকৈ চেষ্টা কৰিব দ্বিতীয় টিপছটো হ'ল যে আনৰ সন্মুখত বা তাৰ সন্মুখতে তাৰ বিষয়ে কেতিয়াও এনেধৰণে সমালোচনা নকৰিব যে সিটো একোৱেই নোৱাৰে তাৰ পঢ়াত মন নাই সি বৰ দুষ্টামী কৰে ইত্যাদি আৰু এটা টিপ হ'ল যে একমাত্ৰ ভাল ফলাফল কৰিলেই প্ৰশংসা নকৰিব তাৰ প্ৰচেষ্টাকো কেতিয়াবা সন্মান জনাই প্ৰশংসা কৰিব যে হয় তুমি চেষ্টা কৰিছা গতিকে এইটো আন এটা টিপ আৰু শেষত ক'ব বিচাৰিম যে কেতিয়াও মিছা প্ৰশংসা নকৰিব তাৰ মন ৰাখিবলৈ কিয়নো সঁচা কথা এটা সি হয়তো বেলেগ এটা চেনেলৰ পৰা গম পাব আৰু তেতিয়া তাৰ কনফিডেঞ্চটো আকৌ ব্ৰেক হৈ যাব লগতে আপোনাৰ প্ৰতিও এটা অবিশ্বাসৰ ভাৱ আহি যাব আপুনি পিছলৈ সঁচাকৈ তাক প্ৰশংসা কৰিলেও সি নিজৰ ওপৰত সেই বিশ্বাসটো আনিব নোৱাৰিব গতিকে এইখিনিকে কৈ মোৰ আজিৰে ভিডিঅ'টো মই সামৰি আছোঁ শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ